and welcome back to the channel. तो আজি ইয়াত লগাম ফুল অন ক্ৰেছ কেজ আৰু সাব কেজ তো কিন্তু ক্ৰেছ কেজ লগাম নিজে লগাম ভাবিছিলো কিন্তু এটা নিব লাগিব কাৰ্ডিকদাৰ ওচৰলে কাৰণ আমাৰ যোনটো ইঞ্জিন হেঙাৰটো আছে কত গল এইটো ইঞ্জিন হেঙাৰটো তো ইঞ্জিন হেঙাৰটো এটা চাব পাৰা ইয়াত ভাঙি গল তো এইটো কমনে হয় কেতিয়াবা কাৰণে সো এইটো সাইডে ভাঙিলে আৰু এইটো ভাঙি থাকিলে তো এইকেইটা মুখ বাইকখনৰ নিচিনা এনেকৈ লগাম যোনটো কাৰ্ডিকদাৰ লগাব পাৰে আৰু লগতে এইকেইটা ক্ৰেছ কেজ আৰু এডাল সাব কেজ ফিট কৰি দিম একেবাৰে ভালকৈ তো এতিয়া বৰ্তমান দুখন বাইকত এখন ড্ৰপ কৰি আহিম আৰু চাগে চিটটো বনাম যোনটো মই কৈছিলোঁ বনাব লাগিব বুলি সো জলদিছে বস্তুকেইটা সামৰি কাৰ্ডিকদাৰ চলে যাওঁ তাত গ্ৰাউণ্ডত তাত প্ৰাইভেট প্ৰপাৰ্টি বুলি লিখিব লাগিছিলে নোট কেইটা আছে মাৰি অ'কে তো বৰ্তমান আমি এতিয়া কাৰ্ডিকদাৰ ওচৰলৈ যাওঁ এণ্ড ডাইৰেক্ট কাৰ্ডিকদাৰ ওচৰত গৈ লগ পাই আছোঁ কাৰ্ডিকদাৰ দোকানখন আছিলে আপগ্ৰেড কৰিলে নেকি আৰু চাউথ আউটটো চনুদা যাৰ কথা মই কৈ থাকোঁ চন্দা বুলি চন্দা এতিয়া নিজৰ শ্বপ খুলিলে কাইণ্ড অফ একদম নিউ জেনেৰেশ্যন ভাইবছ এটা আছে গেৰেজটোৰ তো সেইটোৱে মই যদি কেনেবাকৈ সোমাব নোৱাৰোঁ তো আগতীয়াকৈ কৈ দিছোঁ তো তেওঁৰ চন্দা দোকানখন আছে একচুৱেলি আমাৰ ডিব্ৰুগড় চিটি কলেজৰ ফ্ৰণ্টত আছে চ' যদি তোমালোকে যদি পাৰা দেন প্লিজ ডু মিট হিম ইন দ্য নিউ শ্বপ এতিয়া বৰ্তমান গৈ আছোঁ ট্ৰাই কৰিম সোমাবলৈ যদি সোমাব নোৱাৰোঁ তেতিয়াহ'লে আগতীয়াকৈ কৈ দিছোঁ মানে মই চ' লেটছ গ' এইখন স্প্লেণ্ডাৰখন যেনে তোমালোকে দেখিছিলা সেইখনে স্প্লেণ্ডাৰখন চিবিজলৈ টেংকি লাগ খাই গ'ল পূৰা মেটচ কৰিছে এতিয়া ভাল লাগিছে আৰু এইফালে আছে আমাৰ আপাচি RR310 উইথ মিচেলি ৰোডটো পাইলটহে ওলাইছে মিচেলি ৰোড টায়াৰটো লাগি আছে বাৰু এয়া এক্সপেঞ্চিভ টায়াৰটো অ'কে নহয় এখন ই ল'লে আকৌ অঁ কি হৈছে এইটো চাওক এইটো ভাঙি আছে দিছিলে মোৰ যে এই তলত ভাঙি গ'ল একদম ছেম টু ছেম আপোনালোকে ইয়াত কাটি কিনে যে পাতিটা জইন কৰি দিছিলে যে সিটো চাইডে মাজতে ফাটি আছে কাটি কিনে জইন কৰিব লাগে এইটো চাইডে চাওক এইটো চাইডেও একেই এইটো ফাটি গৈছে এইটো ফাটি আপোনালোকে মোৰখনত ক্লিয়াৰ হেৰি পাতি লগাই দিছিলে নে পাতি লগাই দিব নহ'লে এইটো আকৌ ভাঙি থাকিব এইটো চাইডে হৈছে দুইটা চাইডে এইটো চাইডে তলত ভাঙি থাকিলে আকৌ তলত ভাঙি গৈছে এইটো চাইডে এইটো এই তলত ভাঙি গৈছিলে আপোনালোকে কি কৰিছিলে মোৰ এইটো ভাঙি গৈছিলে নে ইয়াৰ পৰা ইয়াত জইন কৰি কিনে পাতিটো ইয়াত লগাই দিছিলে খালি ইঞ্জিনটো পৰা ভালকৈ ছেটিং কৰি দিব নহ'লে আকৌ মোৰ নিচিনা ক্ৰেচিং ফাটি যাব এইটো তোমাৰ এইটো ভঙাৰ কাৰণে ফাটিছিলে এতিয়া ভাঙিয়ে আছে ন এইখনত আকৌ আকচত দাঙিবই লাগিব এনেও ছেটিং কৰি দিব আৰু এইকেইটা গাৰ্ড লগাই দিব চাওক এই লাইটটো জ্বলে নেকি অঁ এইকেইটা উলিয়াই ন বস্তুটো এই দুটাটো ইয়াত লাগি যাব গম পাবই কেনেকৈ লাগ খাব এই বস্তুটো এইকেইটা খুলি দিব এইটো ইয়াত লগাই দিব লাগে এইকেইটা খুলি দিব লাগিব খালি গম পাইছোঁ এইটো খুলিব লাগিব অঁ এই গোটেইটোৱে উলিয়াই দিব সেইটো ৰেগুলেটাৰটো লাগি আছে খালি এইটো তাত লগাই দিব লাগিব এইকেইটা খুলিয়ে দিব একেবাৰে খুলি দিব হ'ব দিনটো লাগিবনে দিনটো হৈ যাব লাগে এই মেইন সেইকেইটাহে খালি স্ক্ৰু লগাব লাগিব আৰু নটকেইটা ইয়াৰ মানে এই ক'ত গ'ল এই নটটো মানে ইয়াতে ক'ৰবাত লাগিব মানে এইটোত লাগিব পাৰে বা এইটোত লাগিব পাৰে সেইটো ক'ত লাগিব সেইটো নাজানে জানো আপোনালোকে এইটো লগালেহে গম পাব বস্তুটো হ'ব চাবি দাবি অঁ অ'কে বৰ্তমান এই কাৰ্ডিকদাৰ ওচৰ পৰা
বাইকখন লৈ যাম গধূলি এতিয়া যাওঁ বেলেগ কাম আছে ব্লেকটো মজা লাগিব ব্লেকত ভাল এনেকৈ ভাল লাগিছে এই ইডিয়ামখনো মাৰ্কুৰীখনো ভাল লাগিব Okay, so we are at Bikers Sope and Wild Wings opening. Oh, opening ne ki isle launch of DC Joker edition. Panna na. Ayo. This is Joker. Ene pagata mailo. This is Joker. Etu Venomous, red Venomous dekha. Oh, Venomous etu launch holle. Venomous noton launch red color. Moi to ase bhabislo red color etia aise. Recent launch first launch. Aur interestingly etu India ami first launch koise etia lage. Koi na ni kono. Na kono koi na. Sell hua na boy etia lage. Na first customer panda hobo. Kina na kono kina na. Na etia lage na. Ahibo mane panda pass na. Jodi mane etia lage kina na mane kono. He jodi na pre booking ase. Musot paid booking ase. Tinta channel me. Acha first owner ma panda sobe to chini poai. He jodi ahe adi rete hobo na hobo. আজি আহিলেহে ফাৰ্ষ্ট হ'ব এইটো কোনো মডেল সেইটো অলপ 20 মডেল এইটো নতুন লো বাজেটৰটো যে লোৱাৰ 5000 এইটো বাঢ়ি গ'ল এইটোতকৈ কম দামতহে আছিলে নে এইটো বাঢ়ি গ'ল এইটো 6500 অ' নহয় এইটো এইটো একেটা মডেলৰ এইটোৱে এই মডেল এই মডেলটো মই সেইটো বুলি ভাবিছিলোঁ যে যোনটো 3800 মান লৈ যায় না এইটো সিঙ্গল বাজার না ডুয়েল বাজার হয় ঠিকে আছে যাওঁ প্ৰেক্টিছ কিন্তু আহি আছে বেটমেন আমি ৰিলিজ কৰিম আচ্ছা বেটমেনটো ফেব্ৰুৱাৰী লাগে আহি আছে বেটমেনটো আহিব এনে মাছ কৰিলোঁ ফিনে তো বেটমেনো আহিব বোলে ঠিক আছে গুড ধূলি আৰু এখনে হৈছে সোনোৰাৰ গেৰেজ যোনখনৰ ভিডিঅ' মই ডিটেইলকৈ বনাম আজি আহিছিলোঁ যদিও মানে বস্তুবোৰ চিজেল কৰি আছে তো ভালকৈ ভিডিঅ'টা বনাম তো এখন সোনোৰাৰ গেৰেজৰ কাৰ্ড সেফটি ট্ৰান্সফাৰ্ছ দেন আইডিং থেংকছ টু ভিজিট এগেইন থেংকছ ফৰ ভিজিটিং ইট তো যাক ইনফৰমেশ্যন লাগে বা দোকানখনৰ কথা মই কাৰোবাক কৈছোঁ চাগে দোকান সোনোৰা গেৰেজলৈ চিনাকি দিওঁ বা ক'ৰবাত যাবলৈ কওঁ এড্ৰেছ তো এতিয়া ডাইৰেক্ট ইয়াত কণ্টেক্ট কৰিবা ডাইৰেক্ট ইয়ালৈ যাবগৈ ফ্ৰেণ্ডছ বাইকাৰ্ছ তো মই পাছত ভিডিঅ' এটা বনাম আজি ভিডিঅ'বলৈ বনাবলৈ অলপ খেলি মেলি হৈ আছিল দোকানত কাম কৰি আছিলে চ' দিছ ইজ ইট এণ্ড ইউ কেন গ' টু দিছ পাৰ্টিকুলাৰ শ্বপ বেষ্ট শ্বপ তো বাইকৰ গাৰ্ড হৈ গ'ল এতিয়া বাইকৰ ছিটটো বনাম গৈছিলোঁ যে ছিটটোকে বনাওঁগৈ আৰু এই কাষতে আছে হালিয়া চিলা পুনি বনাই মই যোনখন বনাইছিলোঁ সেইখন ইয়াত নাই এখন আছিলে আমলাবৰীত আছে এখন তো একদম আগতে স্প্লেণ্ডাৰ থাকোঁতে বনাব আহিছিলে এই ফ্ৰণ্টত আছে এই আগফালে আছে এইফালে আনফৰ্চুনেটলি কাম নহ'ল তো আজি নহ'ব বুলি ক'লে তো কৈ আছোঁ আৰু এতিয়া ৰিটাৰ্ণ চাওঁ হোপফুলি যদি নাইলে বোলে দোকানো কৰিব পাৰোঁ চ' লেটছ ৰিটাৰ্ণ হোম এইভাগে পেলাই চাব এই বেগডাল ভাঙি গৈছে নিচা লাহেকৈ পেলা দেই কেলা পাছত এক্সামিন কৰোঁতে ধামকৈ পেলাবি কেলা ধামকৈ পোৱাটো পৰিব এইটো বাচি গৈছে ন ঠিক আছে এইফালে গিয়াৰডাল লাগি গৈছে নি অকে পৰোঁতে নাই পোৱা ন ডাং এইফালে গিয়াৰডাল লগা গিয়াৰডাল নাই লগা ন এইটো ইমানো জোৰ দিব নালাগে বাৰু এইটো হয় নাই ভাল দিছে দেই কেলা এই মই ইমান ডাঙৰ হ'ব বুলি ভবাই নাছিলোঁ কেলা ইমান ডাঙৰ হ'ব নেকি ক'বা মোবাইলৰ ব্যৱহাৰেই ডাঙৰ লাগিছে বঢ়িয়া ইয়াতে কিবা কিবি কৰিব পাৰিবিছে ঐ বেছিক বুলি মাৰোঁতে এনেকৈ দি কিনে এই পোষ্ট দিব পাৰিবি হ'ব কেলা বঢ়িয়া লাগিব এণ্ড চ' ৱেলকাম বেক টু দ্য গ্ৰাউণ্ড এগেইন এণ্ড ফাইনেলি এট দি এণ্ড অফ দ্য ডে বাইকখন পূৰা ষ্টাৰ্ট মোড এট লাষ্ট হৈ গ'ল মানে তো কেনেকুৱা আছিলে কেনেকুৱা হৈ গ'ল তো দেখিলে চবে গম পাইছে চাগে অলপ বিফ'ৰ এণ্ড আফটাৰ পাৰিলে দি দিম মই ভিডিঅ'টোত এজ ইউ কেন চি বঢ়িয়া এতিয়া বাকী অকল গ্ৰাউণ্ডটো ধূলিখিনি উঠাব লাগে আৰু বাকী একো কাম নাই চব অলপকৈ হৈ আছে ডে বাই ডে কামখিনি ডে বাই ডে ভালকৈ হৈ আছে আৰু তো এনেকৈ ডে বাই ডে কামখিনি হৈ আছে লাহে লাহে তো গ্ৰাউণ্ডটো হৈ যাব লাগে মষ্ট প্ৰবেবলি সোনকালে কাৰণ হাৰ্ডলি 1 মান্থটো হোৱা নাই এতিয়ালৈকে তো বাইকখনো কমপ্লিট হৈ গ'ল তো আজি বতৰটো চাইডৰ বৰষুণ দিব যেনে লাগিছে পূৰা একদম গুৰ কৰি আছে তো এতিয়া
অলপ প্ৰেক্টিছ কৰিলে চাওঁ একচুৱেলি কিমান বাইকখন বেলেঞ্চটো কিমান ঠিক ঠাক হৈ আছে কাৰণ অলৰেডি বহুত ৱেইট বাঢ়ি গ'লতো এই লুকেইডালৰ কাৰণে তো সেইটো এতিয়া গম পোৱা যাব একচুৱেলি গাৰ্ডকেইডালত কিমান মানে কাম আহিছে ভাল আহিছে সেইটো নহয় আৰু কিমান মানে একচুৱেলি ইউজফুল হ'ব এতিয়া বস্তুটো কাৰণ প্ৰেক্টিছ কৰি কিমান মানে ফ্ৰী লাগে সেইটো ওপৰত কথা চ' অলপ প্ৰেক্টিছ কৰিলে বেছি একো নাই জাষ্ট চিম্পল কেইটামান ভিডিঅ' দিম বাকী প্ৰেক্টিছটো কৰি ল'ম কাৰণ একেখিনি বস্তুৱে তোমালোকে চাই আমনি পাই যাব পাৰা তো ডেটছ ইট এণ্ড অলপ ষ্টান চাই লোৱা কেনেকুৱা আছে ৱেইটটো চচমাখন খুলি লোৱা বেছি আন্ধাৰ নালাগিব মই চফা কৰিবি চচমাখন খুলে বেছি আন্ধাৰ লাগিব আৰু খেলিব লাগিব উঠা বেছি ধূলি লগাই নলবি চলাখিনি চকাখিনি বেছি ধূলি লগাই নলবি কৈছোঁ চব এই ধূলি গ্ৰাউণ্ডটো পূৰা শুকাই গৈছে খালি অকল ধূলিখিনিৰ কাৰণে অলপ কষ্ট হৈ আছে আৰু ঠিকে আছে ন বেলেঞ্চটো ঠিকে আছে টানাটনি নাই কৰা কেনেবাকৈ যদি ভৰিটো লাগি যায় আল্টিমেট হা ৱেইট টিপটপ আছে হয় নাই মানে বেলেঞ্চটো ঠিকে আছে কেনেবাকৈ যদি ভৰিটো লাগি যায় ঠাণ্ডা দিনত নিগাৰ্ড মানে সেইটো পায় নহয় পিন্ধিবলৈ স্পঞ্জটো মোৰ ঘৰতে আছে স্পঞ্জটো তই যে পিন্ধিছিলি স্পঞ্জটো যে অঁ কেলৈ মই লৈ যোৱা নাছিলি নি দগলৈ যাওঁ মোৰ ঘৰত আছে সেই মোৰ ঘৰতে আছে আজি লৈ ল'বি জিপটা লগাব যাবি নহয় মাৰ ভাল লাগিছে গ্ৰাউণ্ডটো মানে ইফালে ভাল কৰি যে গ্ৰাউণ্ডটো হেৰি কিমান সৰু লাগিছে মানুহটো দেখি সেইটোৱে প্ৰুফ মানে গ্ৰাউণ্ডটো কিমান হেৰি হয় মানে ইমানো সৰু নহয় একচুৱেলি ক'বলৈ গ'লে ছিংগল প্ৰেক্টিছৰ কাৰণে সেই ছিংগলে অ'নাৰ হয় ন তই ইয়াত নিজে বনাইছে যেতিয়া নিজে মাৰিব লগা চাফিচিয়েণ্ট মানে মোৰ দেন চাফিচিয়েণ্ট মানে ঠিকে আছে তো এনেকৈয়ে ডে বাই ডে চাই থাকিবা আৰু কিবা কিবি মানে কি হৈ আছে গ্ৰাউণ্ডত মানে আমিতো ডেইলি অহা নিচিনা আছে ক'বলৈ গ'লে এই পাম্পটো বেছি আছে নেকি তেতিয়াহ'লে ঠিকে আছে স্পীডটো বাঢ়ি গৈছে আকৌ অলপ আন্দাজটো আনিলে হৈ যাব ঠিক আছে ক'ত গ'ল বোলে ওচৰতে আছে এইটো মই ইয়াৰ আন্দাজটো আছিলে নে অঁ সেইটোৱে বিচাৰি গৈছে নাই এইটো ওচৰতে আছে জাষ্ট ভৰিটো এনেকৈ থৈ দিবি খালি শ্লিপ খাই নাযাবি আৰু ক'ত গ'ল বোলে বাইকখন যিটো টানে ন পেলা এই পুৰা চিপকি যাব লাগে ন জেঠিটো নিচিনা উঠা তো যোনে নাজানা তো যোনটো পিছফালৰ যোনটো গাৰ্ড আছিলে ফুটকেছকেইটা এৰোৱা কাৰণটো সেইটোৱে ফৰ চাবকেছ ফুড ষ্টেণ্ডাৰ ৰিলিজ চুচৰিব চাবি কৈছে চুচৰিব বুলি তিনিবাৰ পৰিলে বেকাৰ হৈ থাকিলে খতম গেলা চ' ক্ৰেছ আপডেট কি হ'ল একচুৱেলি ক্ৰেছ হওঁতে যোৱা আমাৰ চাবকেজ আছিলে এক ছেকেণ্ড ফ'কাছ কৰি লওঁ চাবকেজৰ যোনটো ৱেল্ডিং আছিলে এইটো ভাঙি থাকিলে এজ ইউ কেন চি তো এণ্ড এইফালে একচুৱেলি কি হ'ল বেকাৰ হৈ থাকিলে বহুত বেকাৰ হৈ গ'ল কেনেকৈ বস্তুটো মিলাওঁ তো বাইকখন এনেকৈ আছে তো বাইকখন এনেকৈ থাকিলে চাব পাৰা বস্তু কিমান বেকাৰ হৈ আছে সেইটো যোনটো আমাৰ একচুৱেলি গাৰ্ডৰ হেৰিটো হয় তো হোৱাইট কালাৰকেইটা চোৱা লেফ্ট ছাইডতো চোৱা ৰাইট ছাইডতো চোৱা কিমান উঠি গ'ল সেইটোতো হ'ল ফাৰ্ষ্ট এণ্ড ফৰমষ্ট দেন বনাব যাওঁতে যেতিয়া লগাব দিছিলোঁ পাৰফেক্ট ফিটিং কেলৈ নহ'ল যোগাৰ কৰিব লগা হ'ল ইয়াত এইফালে ৱেল্ডিং কৰিব লগা হ'ল ৱেল্ডিং কৰি জইন কৰিব লগা হ'ল ইয়াতো ৱেল্ডিং কৰি এক্সটেণ্ড কৰিব লগা হ'ল তো বস্তুটো ঠিকেই হয় ভাল হয় কিন্তু মানে ছাপৰ্ট নাই কাৰণ আমাৰ যোনটো আমাৰ মতে মানে আমি আগতেও গাৰ্ড বনাইছোঁ তো আমাৰ মতে এই ইয়াত হ'ব লাগে এডাল লো হ'ব লাগে দেন এই ইয়াক ছাপৰ্ট কৰিবলৈ পৰাকৈ এডাল লো ল'ব লাগে এতিয়া আমাৰ এক্সট্ৰা কাম কি হ'ল সেইটো ছাইডটা বেকাৰ হৈ গ'ল তো অলপ কাইণ্ডত পাৰিলে খুলিকৈ চিধা কৰিব লাগিব দেন ইয়াত
লুৰডাল দিব লাগিব যাতে ছাপৰ্টটা পায় ইয়াত যেতিয়া প্ৰেছাৰ পালে যে ইয়াত ছাপৰ্টটো পাই যায় এণ্ড ছেম হিয়াৰ এজ ৱেল ইয়াত লুৰডাল দি উইলি বাৰলৈকে দি দিব লাগিব তো এইকেইটা হ'লগৈ তো ভাদুৰা স্থান একাডেমি ঠিকে আছিলে প্ৰাইজ ৱাইজ কিন্তু ছাপৰ্টিভ নাই হোৱা বস্তুটো চ' ডেটছ ইট ভাদুৰা স্থান ইয়াত আহিছে চাগে ইনষ্টাগ্ৰাম হেণ্ডেলটো আমি তাৰ পৰা অৰ্ডাৰ দিছিলোঁ বস্তুটো ভালেই হয় কিন্তু মানে আমিও মানে এক্সট্ৰাকৈ যোগাৰ কৰিব লাগে আমি অৰ্ডাৰ দিয়া কামটোৱে অৰ্ডাৰ দিছিলোঁৱে কাৰণ আমাৰ মানে কামটো কম হওক বুলি এতিয়া আমাৰো এক্সট্ৰা কামেই ওলাইছেগৈ চ' if you are not willing to do these stuffs then these supportive stuff then you can also instruct us after we get your product so that we will be insured beforehand so that's it for today's video and we'll see you in the next one peace private ground le mojai beleg time 5:30 baji gol ইমান আন্ধাৰত বেলেগত প্ৰেক্টিছে কৰোঁ ন আন্ধাৰ হ'লেও প্ৰেক্টিছ কৰিলোঁ গুড সেইটোৱে আৰু ছাকচেছ